মোৰ মনত আছে আমাৰ স্কুলত যেতিয়া ফাংচন হয় তেনেকৈ ফাংচনবিলাকত যেতিয়া লাইটবোৰ গুচি যায় আমি খুব চিঞৰোঁ মানে আপোনালোকক দেখি আৰু আপোনালোকৰ চিঞৰ শুনি মোৰ সেই স্কুলৰ দিনবোৰ মনত পৰি গৈছিলে যি কি নহওক এবাৰ গাবলৈ লৈছে এটি গোৱালপাৰীয়া লোককে আৰু যিহেতু আজি আমাৰ সকলোৰে শ্ৰদ্ধাৰ সংগীত শিল্পী কালজয়ী লোকগীত শিল্পী প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউৰ আজি পুণ্যতিথি আছিল গতিকে তেখেতলৈ স্বাগতে মই শ্ৰদ্ধাঞ্জলি জনাই এই গীতটি গাবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ সকলোৱে শুনি যাতে ভাল পায় হেল্ল' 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 ঠিক আছে ঠিক আছে হস্তীৰ কন্যা হস্তীৰ কন্যা আৰে বামনেৰ নাৰী হস্তীৰ কন্যা
ধন্যবাদ, বহুত বহুত ধন্যবাদ।